2013 চনত গঠন কৰা হৈছিল ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াদেৱৰ পবিত্ৰ স্মৃতিত নতুন দিল্লী। তাত যিসকল কৰ্মী জন্মগ্ৰহণ কৰিছে, ডাঙৰ দীঘল হৈছে, তেওঁলোকৰ লগত আমি নাটক, গীত, নৃত্যৰ মাধ্যমেৰে আমি কাম কৰি আছিলোঁ। আৰু তাৰ পৰা আমি সেই নাট্যদলটোৰে আহি গুৱাহাটীত ইতিপূৰ্বে মঙলদৈ, গুৱাহাটী, গোলাঘাট, এনেকৈ বিভিন্ন ঠাইত আমি অনুষ্ঠান পৰিৱেশন কৰিছোঁ। এই বছৰ আমি ভাবিলোঁ যে গুৱাহাটীতে আমাৰ যুৱ প্ৰজন্মৰ যিসকল নাট্যকৰ্মী আছে তেখেতসকলক লৈ আমি এটি নাট্য সন্ধিয়াৰ আয়োজন কৰোঁ ভৱেন্দ্ৰনাথ শইকীয়া ছাৰৰ পবিত্ৰ স্মৃতিত।